মিউজিকটো বাজিলে আপোনালোকৰ ভয়েস বিলাক শুনিয়ে নাপাও গৰিকে এবাৰ আপোনালোকৰ লগত গাইছাম হয় নাই এবাৰ আপোনালোকৰ লগত গাইছাম গাব নাই অকল ৰাইছাদৰ খনে গাব নেকি হোহাটৰ খনে গাব নেকি মাজৰ খনে নাগাই নেকি ওই মাসলে গৈছিল ঘৰলৈ আহি মই ওই এজনী ছোৱালী ওই এটালৈ পলাই গ'ল গীতটি শুনিছে নাই মই আপোনালোকৰ ভয় শুনি নাপাওঁ গতিকে মই আপোনালোকৰ ওচৰলৈ আহিছিলোঁ মই আপোনালোকক গান গাব পৰা কৰি থৈহে যাম আজি যাতে আপোনালোকে বাথৰুমত গ'লেও গা ধুই ধুই হ'লেও গাব পাৰে হয়নে গোটেই ইমানবোৰ ৰাইজ আছে অকণমান সৰু সৰুকৈ গালেও গোটেই যিবিলাক মানুহে অনুষ্ঠান চাবলৈ অহা নাই সকলোৱে শুনিব গীতটি জানে নাই অ' খুৰী জানেনে হে ওই মাছলে গৈছিল ওই কলেজলে গৈছিল ওই ডাঙৰ মানুহ নহ'লো ওই ঘৰলৈ আহি মই ওই খেতিতে পৰিলো আকৌ এজনী ছোৱালী ওই প্ৰেমতে পৰিলো নতুন হৈ জীৱনৰ হৈ পাতনি মেলিলোঁ হৈ পা